নমস্কাৰ বন্ধুসকল, মই গোবিন্দ গোহাঁই আসাম কেৰিয়াৰ ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ এটা পুনৰ খবৰ লৈ আহিছোঁ, ৰিজাল্টৰ খবৰ। আমি যে এক্সাম দিছিলোঁ 8 ছেপ্টেম্বৰ তাৰিখে ডি এছ এছ এফ ডাব্লিউ থাৰ্ড গ্ৰেডৰ ফৰ্থ গ্ৰেডৰ এক্সাম, য'ত ফেমিলি ফিল্ড ৱৰ্কাৰ আছিলে আৰু গ্ৰেড 4 পোষ্ট আছিলে, তাত মই এটা আগতে এটা ভিডিঅ' বনাইছিলোঁ য'ত মই ডি এছ এছ এফ ডাব্লিউৰ ফলাফল ঘোষণা কৰিছিলোঁ আৰু তাৰিখ দেখাইছিলোঁ। কিন্তু মই প্ৰপাৰ তাৰিখটো আপোনালোকক মই কোৱা নাছিলোঁ। চ' বন্ধুসকল, আজি প্ৰপাৰ তাৰিখটো মই আপোনালোকলৈ লৈ আহিছোঁ। চ' বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাই থাকিব, বাকী সকলো ইনফৰ্মেশ্যন মই ইয়াতে ক'ম, তাৰিখৰ কথা ক'ম, ফলাফলৰ বিষয়ে। চ' বন্ধুসকল, যদি ভিডিঅ'টো এতিয়ালৈকে লাইক কৰা নাই তাহলে লাইক কৰি দিয়ক, আৰু যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো ক্লিক কৰিব। তো আহক বন্ধুসকল, মই খুবেই দুখিত আপোনালোকক মই তেতিয়া ইয়াৰ একচুৱেল ডেটটো আপোনালোকক জনাব পৰা নাছিলোঁ। তো বন্ধুসকল, মই তেতিয়া ভিডিঅ'টোত কৈছিলোঁ যে মই তালৈ গৈছিলোঁ, তেওঁলোকৰ কৰ্মচাৰীসকলৰ সৈতে কথা বতৰা পাতি মই তেওঁলোকৰ যিটো কাট অফ মাৰ্কছ আৰু কেনেধৰণে ৰিজাল্টটো আউট কৰিব আৰু ক'ত দিব আৰু তেওঁলোকে কিমান কিমান কেণ্ডিডেট তেওঁলোকে পিছত ছিলেকশ্যন কৰিব, সেইখিনি মই আপোনালোকক কৈছিলোঁ। কিন্তু মই একচুৱেল তাৰিখটো দিয়া নাছিলোঁ। মই ইতিমধ্যে একচুৱেল ইয়াৰ যিটো ৰিজাল্টৰ ডি এছ এছ এফ ডাব্লিউৰ ৰিজাল্টৰ কথা মই ইতিমধ্যে গম পাইছোঁ। চ' বন্ধুসকল, ইয়াৰ ৰিজাল্টৰ তাৰিখ হৈছে অক্টোবৰ 2019 22 তাৰিখ। তো বন্ধুসকল, ইয়াৰ বাবে আপোনালোকে নিশ্চয় অপেক্ষাৰে ৰৈ আছে। তো সকলোৰে পক্ষে নিশ্চয় ভালে হৈছে আৰু সকলোৱে ইয়াৰ ৰিজাল্টৰ ন'টিফিকেশ্যন পাই যাব মোৰ ভিডিঅ'ৰ দ্বাৰা। আৰু ইয়াৰ বাবে হোম পেজত যাবৰ কাৰণে মই তলত ডেছক্ৰিপশ্যনত লিংক দিছোঁ। তো বন্ধু, তাত ফ'ল' কৰিব, আপোনালোকে ক্লিক কৰিব আৰু হোম পেজত গৈ সদায় চেক কৰিব আৰু মই ভিডিঅ' এটা বনাই আপোনালোকক ইয়াৰ আপডেট দি দিম। ঠিক আছে বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব আৰু আপোনালোকৰ সকলোখিনি বন্ধুসকললৈ শ্বেয়াৰ কৰি দিব। ঠিক আছে, তো আজিলৈ আহোঁ, আহি থকা ভিডিঅ'ত পুনৰ লগ পাম। তাৰ কাৰণে আজিলৈ আহোঁ, ধন্যবাদ।